Hello everyone, welcome to Pragyan Classes. আৰু Pragyan Classes আমাৰ যি BTC এৰিয়াৰ ক্যান্ডিডেট আছে তেওঁলোকলৈ দুটা ধুনিয়া কোর্স লৈ আহিছে আপোনালোকে গমে পাইছে আমাৰ VCTC যে 420 টা সেক্ৰেটাৰি পোষ্ট ওলাইছে তাৰ বাবে আমি কোর্স লৈ আহিছো আমাৰ কোর্সত কি থাকিব ৰেকৰ্ডেড এণ্ড লাইভ ক্লাसेस থাকিব আপোনালোকৰ কমপ্লিট সিলেবাস কভাৰ কৰা হ'ব ডাউট ক্লিয়াৰিং ক্লাसेस ৰখা হ'ব 1-to-1 মেন্টৰশিপ আমি আপোনালোকলৈ প্ৰভাইড কৰিম লগতে আমি ডেইলি মক টেষ্ট আৰু উইকলি মক টেষ্ট ৰাখিম ৰিভিজন ক্লাसेस থাকিব আৰু হাই কোৱালিটি নোটছ আৰু এই হাই কোৱালিটি নোটছত আপোনালোকৰ থাকিব PDF নোটছ আৰু আপোনালোকে এই গুটেই বস্তুখিনি পাব 1299 रुपीजত আৰু যদি কোনোবা আমাৰ চেণ্টাৰত আহি ক্লাস কৰিব বিচাৰে তেতিয়া হলে তেওঁলোকে পাব আমাৰ 1899 रुपीजত ঠিক আছে নেক্সট আমি চাম আমাৰ কি কোর্স আহিছে আপোনালোকে অলৰেডি গম পাইছে যে আমাৰ গ্ৰেড 3 গ্ৰেড 4 BTC এৰ ফালৰ পৰা আমাৰ এডভাৰটাইজ কৰা হৈছে আৰু তাৰ বাবে আমি কোর্স লৈ আহিছো 1299 रुपीजত গুটেইখিনি কোর্স আৰু ইয়াতেও থাকিব ৰেকৰ্ডেড ক্লাसेस লাইভ ক্লাसेस কমপ্লিট সিলেবাস কভাৰ কৰা হ'ব ডাউট ক্লিয়াৰিং ক্লাसेस 1-to-1 মেন্টৰশিপ মক টেষ্ট থাকিব ডেইলি এণ্ড উইকলি আৰু ৰিভিজন ক্লাसेस আৰু হাই কোৱালিটি নোটছ উইথ PDF আপোনালোকক আমি প্ৰভাইড কৰিম আমাৰ যি নাম্বাৰ এটো আপোনালোকক দিয়া আছে আৰু আমাৰ ডেসক্ৰিপচনটো ৰখা আছে এতিয়া কথা হল আপোনালোকে এই বস্তুখিনি ক'ত পাব আপোনালোকে প্লে ষ্টৰত যাওক প্লে ষ্টৰত আপোনালোকে আমাৰ এপটো ডাউনলোড কৰক আৰু এই এপটোত আপোনালোকে আমাৰ গুটেই কোৰ্সখিনি পাই যাব আপোনালোকে এনৰোল কৰক আৰু আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব যদি কিবা ডাউট থাকে সো আমাৰ ফালৰ পৰা এইখিনি ক্লাसेस আমি আপোনালোকক লৈ আহিছো আপোনালোকে দেৰি নকৰি সোনকালে এনৰোল কৰক আৰু সোনকালে আমি প্ৰিভিউটো আৰম্ভ কৰি দিম থ্যাংক ইউ